ভ্ৰানী এডুকেয়াৰ ফৰ ইউ চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই লৈ আহিছোঁ কাৰেণ্ট এফেয়াৰ্চৰ আকৌ ত্ৰিছটা প্ৰশ্ন লগতে উত্তৰ ত' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব ভিডিঅ'টো লাইক কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ত' আজি ভিডিঅ'টো লৈ আগবাঢ়িছোঁ ত' আজি যোৱাকালি মই এশ এ এশটা প্ৰশ্ন অলৰেডি দি দিছিলোঁ প্ৰশ্নৰ লগতে উত্তৰ আজি মই আকৌ ত্ৰিছটা দিছোঁ আপোনালোকক ত' নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যায় তো আপোনালোকৰো আমনি লাগে তো আজিৰ প্ৰথম প্ৰশ্নটো হৈছে অটল অমৃত স্বাস্থ্য বীমা আঁচনি কেতিয়া শুভাৰম্ভ কৰা হৈছিলে সেইটো আৰম্ভ হৈছিলে আপোনাৰ অটল অমৃত আঁচনিটো দুহেজাৰ ষোল্ল চনৰ বিছ ছেপ্টেম্বৰত ইয়াৰ জৰিয়তে কি হয় আপোনালোকে কেইটামান নিৰ্দিষ্ট বেমাৰ আছে যেনে হৃদৰোগ কিডনী ৰোগ এনেকৈ কেইটামান কেঞ্চাৰ বেমাৰ এনেকৈ পাঁচটামান বেমাৰৰ আপোনালোকে দুই লাখ টকালৈকে বিনামূলীয়াকৈ চিকিৎসা কৰাৰ সুবিধা পায় এই কাৰ্ডখনৰ জৰিয়তে এইটো আৰম্ভ হৈছিলে দুহেজাৰ ষোল্ল চনৰ বিছ ছেপ্টেম্বৰত অসমত কেতিয়াৰ পৰা টেলি ৰেডিঅ'লজি সেৱা আৰম্ভ হৈছিলে ত' টেলি ৰেডিঅ'লজি সেৱা আৰম্ভ হৈছিলে আপোনাৰ দুহেজাৰ চৈধ্য চনৰ পৰা ত' সংগীত নাটক অকাডেমী অকাডেমীয়ে স্থানীয় নৃত্যক ভাৰতৰ অন্যতম শাস্ত্ৰীয় নৃত্যস্বৰূপে স্বীকৃতি প্ৰদান কৰিছিল দুহেজাৰ চনৰ নৱেম্বৰত গুৱাহাটী নেক্সট কুৱেশ্যনটো হৈছে গুৱাহাটী আৰ্টিষ্ট গিল কেতিয়া স্থাপন কৰা হৈছিলে ত' এইটো স্থাপন কৰা হৈছিলে আপোনালোকৰ ঊনৈছশ ছিয়ত্তৰ চনৰ এঘাৰ জুলাই নেক্সটটো আগবাঢ়িছোঁ এছিয়া মহাদেশৰ প্ৰথমটো এম ইফ থিয়েটাৰৰ নাম কি আৰু এইটো হৈছে আপোনাৰ ৰংঘৰ অসমৰ কোনখন বিলক হলিডে' ৰিজৰ্ট বুলি জনা যায় দীপৰ বিল দীপৰ বিল ক'ত আছে আপোনাৰ গুৱাহাটীতে আছে গুৱাহাটীত ভানুনন্দন কোনজন বিখ্যাত লেখকৰ নাম তো ভানুনন্দন হৈছে ছদ্মনাম আৰু ছদ্মনামটো হৈছে ডক্টৰ সূৰ্য কুমাৰ ভূঞাদেৱৰ ত' নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ বৰ্তমান সময়ত চলি থকা আটাইতকৈ জনপ্ৰিয় অসমীয়া বাতৰি কাকতখনৰ নাম কি আৰু এইখন হৈছে অসমীয়া প্ৰতিদিন কোনজন বিখ্যাত লেখকৰ উদ্যোগত নেচাৰ্চ ভেকন নামৰ প্ৰকৃতিপ্ৰেমী সংগঠনৰ জন্ম হৈছিলে এইটো হৈছে উত্তৰটো হৈছে সৌমদীপ দত্ত নেক্সট প্ৰশ্নটো হৈছে অসমৰ কোনগৰাকী খেলুৱৈ দুহেজাৰ বিছ চনত অৰ্জুন বঁটা লাভ কৰিছিল আৰু আমি সকলোৱে জানো লাভলীনা বৰগোহাঁই লাখলিতা বৰগোহাঁই ব্ৰঞ্জৰ পদক লাভ কৰিছে এইবাৰ অলিম্পিকত দুহেজাৰ বিছ চনৰ অলিম্পিকত ত' নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ ভাৰতৰ প্ৰথম নদীদ্বীপ জিলা কোনখন আৰু সেইখন হৈছে মাজুলী অসমৰ হয় মাজুলী বিশ্বৰ দীৰ্ঘতম দাৰ্শনিক কবিতাটোৰ নাম কি গুৱাহাটীৰ নম্ৰতা শৰ্মাৰ ঈশ্বৰপ্ৰাপ্তিৰ পূৰ্ণ কবিতা একৈছ হাজাৰ এঘৰ শাৰীৰ কবিতা হয় এইটো নেক্সট কুৱেশ্যনটো হৈছে অসমৰ কোন কোনে মাৰ্কিন ৰাষ্ট্ৰপতি পুৰস্কাৰ লাভ কৰিছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ৰাসনা নাথে নেক্সট কুৱেশ্যনটো হৈছে অসম চৰকাৰে ক্ৰীড়া দূত হিচাপে কাক নিয়োগ কৰিছে আৰু তেওঁ হৈছে হিমা দাস জম্মু কাশ্মীৰৰ উপ ৰাজ্যপাল হিচাপে কোনে নিযুক্তি লাভ কৰিছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী মনোজ সিনহা তেওঁক জম্মু কাশ্মীৰৰ উপ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে নেক্সট কুৱেশ্যনটো হৈছে অসমৰ কোন ঠাইত ঊনৈছ দশমিক তিনি কিলোমিটাৰ দক্ষ সামৰি দেশৰ দীৰ্ঘতম দলংখন নিৰ্মাণ কৰিবলৈ আঁচনি কৰিছে আৰু এইখন হৈছে ধুবুৰী মেঘালয় ফুলবাৰী সংযোগী নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ ৰমীলা থাপাৰ ভাৰতৰ কোনখন বিশ্ববিদ্যালয়ৰ অধ্যাপক অধ্যাপিকা ত' ৰমীলা থাপা হৈছে জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ অধ্যাপিকা ত' যদি ভিডিঅ'টো চাই আছে শেষলৈকে চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ এভাৰেষ্ট দিৱস কোনদিনা পালন কৰা হয় এইটো মই যোৱাকালিও এবাৰ কৈছোঁ ঊনত্ৰিছ মে'ৰ দিনা নেক্সট কুৱেশ্যনটো হৈছে ইউ এন ৰিপ'ৰ্ট মতে ভাৰতে দুহেজাৰ বিছ বৰ্ষত কিমান শতাংশ অৰ্থনৈতিক উন্নতি সাধন কৰাৰ সম্ভাৱনা আছে সাত দশমিক এক শতাংশ নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ পাকিস্তানে ছহীনা দ্বিতীয় পাৰমাণৱিক বোমা নিক্ষেপকাৰী ক্ষেপণাস্ত্ৰটো কিমান দূৰত্ব সামৰিব পৰা ক্ষমতাৰ এইটো হৈছে দুই হেজাৰ কিলোমিটাৰ দূৰত্ব সামৰিব পৰা ক্ষমতাৰ হয় ত' নেক্সট কুৱেশ্যনটো হৈছে আন্তৰ্জাতিক মেইন বুকাৰ বঁটা পোৱা আৰবী উপন্যাসগৰাকীৰ নাম কি তেওঁ হৈছে জোকা আল ৰাব্বাণী মনত ৰাখিব মেন বুকাৰ বঁটা পোৱা আৰৱী উপন্যাসগৰাকী জোকা আল ৰাব্বাণী নেক্সট কুৱেশ্যনটো হৈছে চেলেষ্টিয়েল বডি উপন্যাসখন ইংৰাজীলৈ অনুবাদ কৰি লিখিকাৰ লগতে যুটীয়াভাৱে আন্তৰ্জাতিক বোকাৰ বঁটা লাভ কৰোঁতা কোন হয় তো এয়া হৈছে মেৰিলিন বাথ আপোনালোকে কুৱেশ্যন এনচাৰবিলাক লিখি লিখি যাব তেতিয়াহ'লে আপোনাৰ মনত ৰখাত সহায় হয় ত' নেক্সট কুৱেশ্যনটো হৈছে আন্তৰ্জাতিক মুদ্ৰা নিধিৰ মুখ্য অৰ্থনীতিবিদৰ পদবী দখল কৰা ভাৰতৰ মহীশূৰত জন্ম লোৱা প্ৰথম মহিলাগৰাকী কোন অঞ্চলা কান্ত আপোনালোকে যদি লিখিবলৈ টান পায় স্ক্ৰীণশ্বট মাৰি মাৰি ল'ব আৰু আপোনালোকে সদায় এবাৰ শোৱাৰ আগত যদি এতিয়া পঢ়িছে আপোনালোকে শোৱাৰ আগত এবাৰ ৰিভাইজ কৰিব আৰু ৰাতিপুৱা এবাৰ চিয়'ৰ চাব তেতিয়াহ'লে আপোনালোকে দুদিন তেনেকৈ চালেই আপোনালোকৰ মনত আহি ৰৈ যাব নেক্সট কুৱেশ্যনটো হৈছে এ এশ চৌব্বিছ নম্বৰ ভাৰতৰ কোন চহৰত সৰ্বপ্ৰথম অক্সিজেন বাৰ খুলি ভয়ংকৰ প্ৰদূষণৰ পৰা নিষ্ঠাৰ পোৱাৰ কৌশল অৱলম্ব অৱলম্বন কৰি অভিলেখ কৰিছে দিল্লী দিল্লী চহৰত অসম চৰকাৰে বছৰৰ কোনটো দিন গড় দিৱসৰূপে পালন কৰাৰ সিদ্ধান্ত লয় চৌবিছ ছেপ্টেম্বৰতো গড় দিৱসৰূপে পালন কৰা হয় অসমত কোনগৰাকী অসমীয়া ব্যক্তিক দুহেজাৰ বিছ চনত ৰাষ্ট্ৰপতিয়ে ৰাজ্যসভাৰ সদস্য হিচাপে নিযুক্তি প্ৰদান কৰিছে ত' এইটো হৈছে উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ আৰু ঊনৈছ মাৰ্চত দুহেজাৰ বিছ চনত নেক্সট কুৱেশ্যনটো হৈছে এটা অন্ধবিশ্বাসৰ বিৰুদ্ধে অসম চৰকাৰে বিধানসভাত উখাপন কৰা কোনখন বিলৰ ভিত্তিত আইন প্ৰণয়নৰ বাবে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে অনুমোদন আগবঢ়ায় এইটো হৈছে ডাইনী হত্যা ডাইনী হত্যাৰ প্ৰথা মানে বন্ধ কৰাৰ বাবে এখন আইন প্ৰণয়ন কৰক কৰাৰ বাবে ৰামনাথ কোবিন্দে অনুমোদন জনাইছে ভাৰতৰ কোন ঠাইত জাপানৰ এক দূৰ সংযোগ ব্যৱস্থা নিৰ্মাণকাৰী কোম্পানীৰ সহযোগিতাত ছাবমেৰিন কেবল ব্যৱস্থাপনা কৰি দুহেজাৰ বিছ চনৰ ভিতৰত সম্পূৰ্ণ কৰাৰ কাৰ্যকৰী কৰা হৈছে আৰু এইটো উত্তৰটো হৈছে মুম্বাই আজিৰ শেষৰ প্ৰশ্নটো হৈছে নেপালে কোনখন দেশৰ সহায়ত মহাকাশলৈ উপগ্ৰহ প্ৰেৰণ কৰিব আৰু সেইটো হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ তেওঁলোকৰ এইটো প্ৰথম উপগ্ৰহ হয় নেপালৰ ত' আমেৰিকা যুক্তৰাষ্ট্ৰৰ সহায়ত মহাকাশলৈ পঠাব তো আজিলৈ ভিডিঅ'টো ইমানেই ত' ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ত' থেংক ইউ